আগতে যিজনী বৰমাৰ হাতৰ লাৰু পিঠা খাই ভাল পাইছিলা, আজি সেইজনী বৰমাকে ফাঁকি দিছানে? তুমি কিয় ফাঁকি দিছা মোক বিৰিণা? তোমাৰ মনত বাস্তৱৰ প্ৰতি ভাল পোৱা নাই বুলি মোক কিয় ফাঁকি দিছা? মই তোমাৰ চকুলৈ চায়ে তোমাৰ মনৰ কথা বুজিছোঁ। মই তোমাক মোৰ যিদৰে ভাবি লৈছোঁ, মই বুজিছোঁ তোমাৰ মনৰ কথা। তুমি মোক ফাঁকি দিছা, তোমাৰ মনক বাস্তৱ ভাল পোৱাৰ বাবে নাই বুলি তুমি মোক ফাঁকি দিছা। তুমি বাস্তৱক ভাল পোৱা, সঁচা হয়নে নহয় কোৱা? তুমি মোক ফাঁকি দিছা, এই বৰমাক ফাঁকি দিছা? বৰমা, সেই কথাবোৰৰ এতিয়া কোনো মূল্য নাই। সেই কথাবোৰ ভাবি বা চিন্তা কৰি লাভ নাই। মোৰ মনত বাস্তৱৰ প্ৰতি ভালপোৱাৰ ভাৱ আছে, সেয়া সঁচা, কিন্তু সেয়া বন্ধুত্বৰ ভাৱতহে। এইবোৰ যে ল'ৰা ছোৱালীৰ মাজত প্ৰেম ভালপোৱা হয় সেইবোৰ ভাৱত নহয়, মই বন্ধুত্বৰ ভাৱত বাস্তৱক আজিও ভাল পাওঁ। কেৱল বন্ধুত্বৰ ভাৱেৰেই নহয়, তুমি তোমাৰ জীৱনসংগী হিচাপেও বাস্তৱক মনত ঠাই দিছিলা। কিন্তু তোমাৰ ভণ্টিয়ে তন্বীয়ে সকলোবোৰ গণ্ডগোল কৰি দিলে। তাই যে ইমান বেয়া ছোৱালী মই সপোনতো ভবা নাছিলোঁ। হেৰি, এদিন বাস্তৱৰ লগতে আমাৰ ঘৰলৈ আহিছিল। তেতিয়া কৈছিল তাইক বোলে প্ৰজেক্টৰ কিবা কামত লৈছে। মই তেতিয়াতো ছোৱালীজনীৰ লগত কথা পাতি ভালেই পাইছিলোঁ, কিন্তু তাইৰ মনটো যে ইমান বেয়া, ইমান নিজ, সেই কথা মই ভবা নাছিলোঁ। তোমাৰ ভণ্টি মানে তোমাৰ খুৰা ছোৱালী তন্বী সেইজনী অসৎ চৰিত্ৰৰ ছোৱালী। বৰমা, মই মোৰ ভণ্টি বহুত বেছি ভাল পাওঁ। হয় তাই মোৰ খুৰাৰ ছোৱালী, কিন্তু তাই মোৰ মনত নিজৰ ভণ্টিতকৈও বেছি স্থান লৈছে। মোৰ বাবে তন্বী আৰু তীখা আৰু তপন সকলোবোৰ বুলিয়ে ভাবোঁ, মোৰ নিজৰ বুলিয়ে ভাবোঁ। সিহঁতৰ বেয়া এটা মই কাৰো মুখে শুনিব নোৱাৰোঁ। আপোনাৰ মুখতো মই তন্বীৰ বিষয়ে এনেকুৱা কথা শুনিব নোৱাৰোঁ বৰমা, মোক বেয়া নাপাব। মই স্পষ্টকৈ কৈছোঁ, দ্বিতীয় দিন তন্বীৰ বিষয়ে এনেকৈ নক'ব। তাই একো অসৎ চৰিত্ৰ নহয়, তাই ভালপোৱাজনক তাই জীৱনৰ বাবে ৰাখিব বিচাৰিছে, সেইটোত তাই অসৎ চৰিত্ৰ কেনেকৈ হ'ল? তুমি যাক নিজৰ আপোন বুলি ভাবি আছা সেইবোৰে তোমাক আপোন বুলি নাভাবে। তোমাৰ নিচিনা এজনী ছোৱালী ইমান জনা বুজা আজিৰ যুগৰ ছোৱালী হৈ ইমান চেক্ৰিফাইচ কৰিবচা, সেইবোৰ কি মূৰ্খামি বুলিয়েই ক'ম মই। বাৰু, এইখন ঘৰত যিমান দিন থাকা হাঁহি ধেমালিৰে থাকিবা, মই তুমি এইখন ঘৰত আহিলত অত্যন্ত সুখী হৈছোঁ। এটা কথা শুনা, তোমাৰ ভণ্টি তন্বীয়ে যাতে মোৰ ল'ৰা বাস্তৱৰ জীৱন ধ্বংস নকৰে তাৰ বাবে গুৰুত্ব দিবা। তুমি কৈছা নহয় তোমাৰ তন্বীৰ বিষয়ে তুমি একো বেয়াকৈ শুনিব নোৱাৰা, তেন্তে মোৰ কথাও শুনা। মোৰ ল'ৰাটোৰ বিষয়ে মই একো বেয়াকৈ শুনাটো বাদেই দিয়া একো বেয়া হোৱাও দেখিব নোৱাৰোঁ। গতিকে সাৱধান হ'বা আৰু তোমাৰ ভণ্টিকো সাৱধান কৰি দিবা যাতে মোৰ ল'ৰাৰ জীৱনৰ লগত খেল নেখেলে। মোৰ এটাই মাথো সন্তান বাস্তৱ, আৰু তাৰ দুখ মোৰ সহ্য নহয়। তোমাৰ ভণ্টি তন্বীয়ে তাক মনে মনে ভাল পাইছিল সেইটো তাইৰ প্ৰব্লেম, কিন্তু তাক নুসুধাকৈ তাইৰ জীৱনলৈ আহি তাইৰ জীৱনটো ধ্বংস কৰাৰ সুবিধা ক'ত পালে? অতি সোনকালে সিহঁতৰ বিবাহ বিচ্ছেদৰ যোগাৰ মই কৰিম। তেনেকুৱা এজনী ছোৱালীক মই মোৰ ল'ৰাৰ জীৱনত থাকিবলৈ কেতিয়াও নিদিওঁ, আৰু এয়া আইনগতভাৱেও অপৰাধ। তাই অপৰাধ কৰিছে, তাই ফাঁকি দিছে, তাৰ শাস্তি তাই পাব। মই আজিয়েই থানালৈ যাম। বৰমা, সেয়া আপুনি কি কৈছে? আপুনি এয়া কৰিব নোৱাৰে, আপুনি ইমান নিহেতুৱা কেতিয়াৰ পৰা হ'ল? আপুনিতো বহুত সহজ সৰল ভাল, আপুনি এনেকুৱা কাম কৰিব নোৱাৰে। আপুনি তন্বীক জেলৰ ভাত খুৱাব নোৱাৰে। হয় তাই ভুল কৰিছে মই মানিছোঁ, তাই এবাৰ হ'লেও বাস্তৱক তাইৰ মনৰ কথা ক'ব লাগিছিল, বা তাই এনেকৈ মনে মনে বিয়াত বহিব নালাগিছিল, মই সেইটো জানো বা বুজিছোঁ, তাই সেয়া ভুল কৰিছে। কিন্তু বৰমা, আপুনি এইটো ভুল নকৰিব, তাইক তেনেকুৱা নকৰিব, তাইৰ লগত তেনেকুৱা নকৰিব প্লিজ। আপুনি জনা বুজা মানুহ, আপুনি সহজ মানুহ, মানে সহজ সৰল, আপুনি এনেকুৱা কাম কৰিব নোৱাৰে। বিৰিণা, মই সহজ সৰল হয়, কিন্তু তোমাৰ দৰে মই মূৰ্খামি কৰিব নোৱাৰোঁ। তুমি যিদৰে নিজৰ ভালপোৱাক নিজৰ ভণ্টিৰ ওচৰত উচৰ্গা কৰিছা, মই সেইদৰে মোৰ ল'ৰাটোক এজনী অযোগ্য ছোৱালীৰ ওচৰত উচৰ্গা কৰিব নোৱাৰোঁ। এটা কথা স্পষ্টকৈ শুনি লোৱা, সন্তানৰ লগত কোনোবাই অন্যায় কৰিলে মাকে দেৱী গোসাঁনীৰ ৰূপ লয়, দুৰ্গাৰ মাৰ ৰূপ লয় আৰু কালীমাৰ ৰূপ লয়। গতিকে মোৰ সন্তানৰ লগত কোনোবাই যদি দুৰ্নীতি কৰে, ময়ো কালী মাৰ ৰূপ ল'বলৈ বেছি সময় নালাগিব। হয় মই সহজ সৰল, কিন্তু মোৰ সন্তানৰ লগত অন্যায় কৰিলে সেই সহজ সৰল তোমাৰ বৰমা যদি হৈ নাথাকোঁ। কথাষাৰ মনত ৰাখিবা। মই এতিয়া কি কৰোঁ? সেইফালে তন্বীয়ে মোক তাই আৰু বাস্তৱৰ সংসাৰখন ভাল কৰিবৰ বাবে এইখন ঘৰলৈ আনিছে। তাই যি কয় মই তাকে শুনিব লাগিব, নহ'লে বাস্তৱক প্ৰাণে মৰাৰ ভাবুকি দিছে। আৰু আনফালে বৰমাই তন্বীক বাস্তৱৰ জীৱনৰ পৰা আঁতৰাবলৈ কৈছে। মই কি কৰোঁ?
মইতো আচৰিতে হৈছিলো, আপুনি এমএলএ পুতেক, মানে এমএলএ ছাৰৰ পুতেক হৈ আপোনাৰ বিয়া ভাগিছে। আপুনি একুৰি একুৱাৰা নাই, সেইদিনাই যি কৰিলে সেতিয়ালৈকেতো আপুনি বাস্তৱ নহবা বিৰিণা গুঠাই নিব লাগিছিল। ঠিক আছে, বাস্তৱক এতিয়া আপুনি একো নকৰিব, মই বুজিছোঁ আপোনাৰ বাস্তৱৰ লগত শত্ৰুতা। বাস্তৱে বিয়া ভাগিলে আপুনি বিৰিণাক বেয়া নাপায়, বাস্তৱক বেয়া পায়। কিন্তু এতিয়াতো বাস্তৱে বিৰিণাক বিয়া পতা নাই, বাস্তৱৰ লগত মই বিয়া হ'লোঁ, বাস্তৱ মোৰ হাজবেণ্ড। চ' আপুনি বিৰিণাক লৈ আনক, কিন্তু বাস্তৱৰ লগত একো এনে নকৰিব। অহ ৰিয়েলি, বাস্তৱ তোমাৰ হাজবেণ্ড বাবে মই বাস্তৱক একো কৰিব নালাগে। নহয় মানে, বাস্তৱৰ লগত কিবা দিগদাৰ কৰি অন্যায় কৰি আপোনাৰনো লাভ হ'ব কি? আপোনাক বিৰিণাক লাগে ন, বিৰিণাক মই আনি দিম আপোনাৰ ওচৰত। মই যিদিনা গম পালোঁ যে বিৰিণাৰ লগত বাস্তৱৰ বিয়া হোৱা নাই, বাস্তৱৰ লগত তোমাৰ বিয়া হৈছে, সেইদিনাই মই তোমাৰ ফোন নাম্বাৰ সকলোৰ পৰা কালেক্ট কৰিবলৈ চালোঁ আৰু কালেক্ট হ'ল, আৰু সেইবাবে তোমাক ইয়ালৈ ইনভাইট কৰিছোঁ। শুনা, বিৰিণাক মোৰ লাইফত লাগিবই, মই বিৰিণাক মোৰ লাইফত বিচাৰোঁ। হয়, বাস্তৱে প্ৰমাণ দিছে মোৰ দুজনীকৈ ৱাইফ আছে, এজনীৰ লগত বিবাহ বিচ্ছেদ হওঁ হওঁ, আনজনী মই ঘৰত অত্যাচাৰ কৰোঁ, ঠিক আছে, কিন্তু মই বিৰিণাৰ লগত একো নকৰোঁ, মই বিৰিণাক ভাল পাওঁ। অঁ, মই সেইবাবে কৈছোঁ, প্লিজ আপুনি বাস্তৱৰ লগত একো নকৰিব, মই আপোনাক বিৰিণাক আনি দিম। তুমিতো ডাঙৰ ভুল কৰিছা, তুমি তোমাৰ বাবে প্ৰব্লেম ক্ৰিয়েট কৰিছা। মই ভুল কৰিছোঁ, মোৰ বাবে প্ৰব্লেম ক্ৰিয়েট কৰিছোঁ, মই একো বুজি পোৱা নাই। তুমি তোমাৰ ঘৰত বিৰিণাক নি ভুল কৰিছা, কিয় জানা? তুমি ভাবিছা বিৰিণাই তোমালোকৰ ৰিলেশ্যনটো ঠিক কৰিব, কিন্তু বিৰিণা তোমালোকৰ ঘৰত থাকিলে, বাস্তৱৰ সন্মুখত থাকিলে তোমালোকৰ ৰিলেশ্যন ঠিক নহয়। বাস্তৱৰ লগত বিৰিণাৰ লভ হ'ব, তাৰপিছত বিৰিণা আৰু বাস্তৱৰ মাজৰ ৰিলেশ্যনহে ঠিক হ'ব, তোমাৰ আৰু বাস্তৱৰ ৰিলেশ্যন নহয়। গতিকে বিৰিণাক মোৰ ওচৰত দি দিয়া আৰু তুমি বাস্তৱ এনজয় কৰা। এটা চৰ্তত মই তোমাক, মানে তোমাৰ বাস্তৱক হেৰি দিম। চৰ্তটো কি জানানে? তুমি মোক বিৰিণাক আনি দিব লাগিব। সেইটোতো বহুত ভাল কথা, মানে মোৰ বাবে তেনেই সহজ, মই বিৰিণাক আপোনাৰ কৰি দিম, মই বিৰিণাক আপোনাৰ ওচৰলৈ লৈ আহিম, চলে গ'লে কৌশলে মই বিৰিণাক বজাৰ কৰোঁ বুলি লৈ আহিম, শ্বপিঙত আনি তাইৰ পৰা মই অলপ আঁতৰি যাম, আৰু সেইখিনি সময়তে আপুনি তাইক লৈ যাব, মই সময়টো দিম কালিলৈ নাই পৰহিলৈ। এটা কথা মনত ৰাখিবা, বিৰিণাক মোক সোনকালে লাগে, পাৰিলে আজিয়ে বিৰিণাক মোৰ ওচৰলৈ লৈ আহা। চৰি প্ৰাঞ্জলদা, মই আজিয়ে আপোনাৰ ওচৰলৈ বিৰিণাক লৈ আহিব নোৱাৰোঁ, মানে মই বহুত প্ৰশ্নৰ উত্তৰ দিব লাগিব বিৰিণাক বাহিৰলৈ লৈ অনা, মানে মই আপোনাক কথা দিছোঁ, আপোনাৰ ওচৰলৈ মই বিৰিণাক লৈ আহিম আৰু আপোনাক চঞ্চাই দিম, মই বিৰিণাক আনিমেই আনিম, আপুনি বিৰিণাৰ লগত হেপী লাইফ পাব, কিন্তু প্লিজ মোক আৰু বাস্তৱক এৰি দিয়ক, মই আপোনাৰ পৰা মাথো দুদিনৰ সময় বিচাৰিছোঁ, সেই দুদিন সময় মোক দিবনে? মানে আপুনিতো গোটেই জীৱনৰ বাবে আপোনাৰ কাষত বিৰিণাক পাই যাব, তাৰপিছত আপুনিতো বহুত বেছি হেপী থাকিব, মই আৰু বাস্তৱো হেপী থাকিব লাগিব নহয়, যদি বিৰিণাক আজিয়ে লৈ আহোঁ মোৰ বাবে প্ৰব্লেম হ'ব, সেইবাবে মই বিৰিণাক কাইলৈ বা পৰহিলৈ লৈ আহিম, মোক মাথো দুদিনৰ সময় দিয়ক প্লিজ। ঠিক আছে, মনত ৰাখিবা, যেতিয়া মই বিৰিণাক পাম, যেতিয়া বিৰিণা মোৰ হৈ থাকিব, তেতিয়াহে বাস্তৱ মোৰ পৰা বাচি থাকিব। ঠিক আছে, মই সকলোবোৰ বুজিছোঁ প্ৰাঞ্জলদা, মই এতিয়া যাওঁ। ঠিক আছে, হা অ'কে। ক, তোৰ মনত মোৰ প্ৰতি সঁচাকৈ ভাল পোৱা নাইনে? ক বিৰিণা, ক সঁচাকৈ ক যে তোৰ মনত মোৰ প্ৰতি ভাল পোৱা নাই, তই মোক ভাল নাপাৱ, তই মোৰ চকুত চকুত হৈ সঁচাকৈ ক যে তই মোক ভাল নাপাৱ, নহয় তই তোৰ ভগৱানৰ শপত খাই ক মোক তই ভাল নাপাওঁ বুলি। চাহ, মই তোক কালি আহিয়েই কৈ দিছোঁ স্পষ্টকৈ যে মই তোক ভাল নাপাওঁ, তোৰ চকুত চকুত হৈ কোৱাৰ পিছতো আকৌ দহ বাৰ সেই কথা কিয় সুধি আছ বাস্তৱ? তই মোৰ সেই শৈশৱৰ বন্ধু আৰু এতিয়াও মোৰ মনতে বন্ধুৱে, তই ডাঙৰ হ'লি কেনেকুৱা হ'লি কি সেইবোৰ কথা মই ভাবি থকা নাছিলো, নহয় মই তোৰ প্ৰেমত পৰিম, তোৰ লগত বিয়াত বহিম, এইবোৰ কথা মই ভাবি থকা নাছিলো, মই ভাবিছিলো বাস্তৱক কেতিয়া লগ পাম, তাৰ লগত যে মোৰ শৈশৱৰ স্মৃতিবোৰ আছে, মানে সেই যে জামিটিটো এনেকৈ মানে কিবা কিবি বস্তুবোৰ যে সেইবোৰৰ কথা পাতিম বুলি ভাবিছিলো, সেনেকুৱা কথাবোৰে। ফাঁকিৰো এটা সীমা থাকে বিৰিণা, সিমানো মোক ফাঁকি নিদিবি, তই যেতিয়ালৈকে মোক ভগৱানৰ শপত খাই সঁচাবোৰ নক তেতিয়ালৈকে মই তোক এই ৰুমৰ পৰা যাবলৈ নিদিওঁ। এই ৰুমত মই তোৰ লগত সোমাই থকাটো ভাল হোৱা নাই, তই তই ৰুমত আছিলি আৰু বৰমায়ে মোক পঠাই দিছিল যে তোক চাহ খাবলৈ মাতিবলৈ, সেইবাবে মই আহিছিলোঁ আৰু তই মাতিলি, কথা সুধিলি, সেইখিনি মই ক'লোঁ, সেইটো আৰু সোমাই নাথাকোঁ, তন্বী আহিব হৈছে, তাই আহিলে বেলেগ কিবাহে ভাবিব। কি ভাবিব দে, তাই যি ভাবে ভাবি থাকক, তাই কি ভাবে তাক লৈ মোৰ ঘুমোৱা বা তাক লৈ চিন্তা কৰাৰ মোৰ কোনো প্ৰয়োজন নাই। কিয় প্ৰয়োজন নাই? তন্বী তোৰ পত্নী, তাইৰ সুখ দুখৰ কথা তই ভাবিব লাগিব, আৰু তোক মোক মানে মই এজনী গাভৰু ছোৱালী, মোৰ লগত তোক এটা ৰুমত এনেকৈ তন্বীয়ে দেখাৰ পিছত তাইৰ মনত কেনেকুৱা প্ৰশ্নবোৰ আহিব, কেনেকুৱা ভাৱ
সোমাব সেইটো তই বুজা উচিত। তই চুপ থাক, অধকাৰী কথাবোৰ নকবি। তন্বীৰ মোৰ কোনো নহয়, তাই মোৰ পত্নী নহয়। তাই মোক ফাঁকি কৰি বিয়াত বহিছে আৰু মায়ে কোৱাটোৱেই হ'ব। মই তন্বীৰ ওপৰত কেছ দিম। কি কৈছ এইবোৰ তই? নাই, তই আৰু বৰমাই এনেকুৱা কাম কৰিব নোৱাৰ। মোৰ খাতিৰত নকৰিবি এনেকুৱা কাম। তন্বী মোৰ ভণ্টি, তই তন্বীৰ লগত লাহে লাহে থাকি গম পাবি তাইৰ অন্তৰখন ভাল অ। এ চুপ থাক, তই যদি মোৰ প্ৰকৃত বন্ধু বা বান্ধৱীয়ে হয় তেতিয়াহ'লে তই মোৰ জীৱন ধ্বংস কৰিব কিয় বিচাৰিছ বিৰিণা? তই মোক কৈছ নহয় বন্ধু হিচাপে ভাল পাওঁ বুলি, বন্ধু হিচাপে তই মোৰ সুখ বিচাৰ বুলি। তেন্তে তোৰ ভণ্টি এজনী মোৰ বাবে অপ্ৰয়োজনীয় বা অযোগ্য ছোৱালী বুলি জানিও তই তোৰ ভণ্টিক মোৰ লাইফত ৰাখিবলৈ কিয় চেষ্টা কৰিছ? ঠিকেই বুজিছোঁ, তোৰ ভণ্টিৰ মৰমৰ ওচৰত বন্ধুৰ মৰম হাৰ মানিলে ন? তেনেকৈ নকবি, তেনেকুৱা কথা নকবি বাস্তৱ। আচলতে তন্বীৰ মনটো ভাল। তাইৰ বিষয়ে তই মোক শিকাব নালাগে, মাথো মই সোধা প্ৰশ্নবোৰৰ উত্তৰ দে। তাই কেনেকুৱা সেই বিষয়ে মই জানিলোঁ আৰু বুজিলোঁ। সেতে তোক মই যি প্ৰশ্ন কৰিছোঁ তাৰ উত্তৰ দে। মই তোক ভাল পাওঁ, তোক মই বিয়া পাতিব বিচাৰোঁ, তোৰ লগত গোটেই জীৱন সুখী হৈ থাকিব বিচাৰোঁ, তোক মোৰ কাষত বিচাৰোঁ, সেই তন্বীক নহয়। সফলকামীৰো এটা সীমা থাকে। বিয়া পতাৰ পিছত, কাৰোবাৰ শিৰত সেন্দুৰ অঁকাৰ পিছত অন্য এগৰাকী নাৰীক অন্য এগৰাকী ছোৱালীক এনেকুৱা এটা কথা ক'বলৈ তোৰ অলপো লাজ নালাগিল? হা নালাগিল, লাজো নালাগিল, ভয়ো নালাগিল। কাৰণ মই নিজৰ ইচ্ছাৰে তাইক বিয়া পতা নাই, তাই ফাঁকি কৰি মোৰ লগত বিয়াত বহিছিল। মই তোক ভাল পাওঁ আৰু তোৰ শিৰত মোৰ নামৰ সেন্দুৰ চাব বিচাৰোঁ। সিমান সোনকালে তোৰ মোৰ প্ৰতি ভাল পোৱা জাগৃত হ'লনে? হত বছৰ এজন নাই কোনো খা খবৰেই নাই। হত বছৰে তই সেই চহৰত আছ, তথাপিতো মোক বিচাৰি চাইছিলিনে? তন্বীৰ যোগেদি তই মোক বিচাৰি পালি আৰু এতিয়া সেই তন্বীকে তই অলাগতিয়াল, অপ্ৰয়োজনীয়, অযোগ্য বুলি তোৰ লাইফৰ পৰা খেদিব বিচাৰিছ? তন্বীয়ে যদি সেইদিনা তোক আমাৰ ঘৰলৈ ইনভাইট নকৰিলেহেঁতেন তেতিয়া জানো তই মোক লগ পালিহেঁতেন, তেতিয়া জানো তই মোক ভাল পোৱা, ভাল পাওঁ, ভাল পাওঁ বুলি ক'ব পাৰিলিহেঁতেন। তোৰ এদিনতে মোৰ প্ৰতি প্ৰেম হৈ গ'লনে? চুপ থাক বিৰিণা, সেইদিনতে তোৰ প্ৰতি মোৰ ভাল পোৱা হোৱা নাই। তোৰ প্ৰতি ভাল পোৱা মোৰ শৈশৱৰ পৰাই আছিল, শৈশৱৰ পৰাই মই তোক ভাল পাওঁ। তোক বিচৰাৰ চেষ্টা নাই কৰা বুলি ভাবিছ নেকি? গোটেই জেগাতে তোক বিচাৰিবলৈ চেষ্টা কৰিছিলোঁ, মই জনা নাছিলোঁ তই এইখন চহৰত আছ বুলি, তথাপিতো মই তোক বিচাৰিছিলোঁ। কিন্তু তই, তই জানো এবাৰ মোলৈ মনত পেলাইছিলি, তয়োতো মোলৈ মনত নেপেলালি, সেই শৈশৱতে মোক এৰি থৈ আহিলি। খুৰা আৰু খুৰীক যদি তই এবাৰ গলিহেঁতেন গাঁৱলৈ যাওঁ বুলি, নিশ্চয় গাঁৱলৈ লৈ গ'লহেঁতেন তোক। আৰু তয়ো যদি গলিহেঁতেন বিৰিণাক এবাৰ চাই আহোঁ বুলি, নিশ্চয় তোৰ মা দেউতা, মানে বৰমা আৰু বৰ দেউতায়ো তোক চহৰলৈ লৈ আহিলহেঁতেন। আনিছিল, সোত তই মোৰ মা দেউতাক। কিমানটা পূজাত মই চহৰলৈ আহি তোক বিচাৰিছিলোঁ, পূজাৰ মণ্ডপে মণ্ডপে ঘূৰিছিলোঁ। চহৰত যিমান ভাগ পূজা হয় সমগ্ৰ পূজাৰ মণ্ডপত মই গৈছিলোঁ, তোক বিচাৰি গৈছিলোঁ, প্ৰতিদিনেই গৈছিলোঁ, কিন্তু নাপালোঁ তোক। আৰে মাহঁতক সুধিবি তই, কিমানবাৰ আহিছিলোঁ তোক মই বিচাৰি, তোক কেতিয়াও লগ নাপালোঁ। আৰে জনা নাছিলোঁ তই কোনখন চহৰত আছ, জনা নাছিলোঁ তই কোন ঠাইত আছ, তথাপিতো তোক বিচৰাৰ চেষ্টা মই নকৰাকৈ থকা নাই বিৰিণা। তোক বিচৰাৰ চেষ্টা মই কৰিছিলোঁ, মই নাজানো তোৰ প্ৰতি সেয়া মোৰ ভালপোৱাই আছিল নে বন্ধুত্বই মৰমেই আছিল নে আন কিবা, কিন্তু মই তোক বিচাৰিছিলোঁ। মায়েহে সিদিনা মোক বুজাই তুলিলে যে মোৰ তোৰ প্ৰতি থকা ভাৱনাবোৰ, মই তোৰ বাবে ইমান ব্যাকুল হৈ থকাবোৰ মোৰ সঁচা ভালপোৱা, তোৰ প্ৰতি থকা মোৰ ভালপোৱা। আৰু বিৰিণা, সেইদিনা মই আৰু মায়ে একেলগে ভগৱানক প্ৰাৰ্থনা কৰিছিলোঁ যে তোক লগ পাব লাগে, আৰু তাৰ পিছদিনাই তন্বীৰ লগত মই তহঁতৰ ঘৰলৈ গৈ তোক লগ পাইছিলোঁ। তাৰ আগত কি তই ভগৱানক প্ৰাৰ্থনা কৰা নাছিলি নেকি মোক পাবলৈ, লগ পাবলৈ? কৰিছিলোঁ, কিন্তু কোনোবাৰ মোৰ প্ৰাৰ্থনা নাই শুনা, সেইদিনা শুনিলে, কিয় নাজানো। আৰু তই, তইচোন অকল পূজাতে থাক, তয়ো কোনোদিন প্ৰাৰ্থনা নকৰিলি নেকি মোক লগ পাবলৈ? তয়ো কোনোদিন নিবিচাৰিলি নেকি প্ৰভুক যে বাস্তৱক লগ পোৱাই দিয়ক? মই তোক মানে এইবোৰ কি চলিছে ইয়াত তন্বী, মানে মই চাহ খাবলৈ মাতিবলৈ আহিছিলোঁ বাস্তৱক, মই যাওঁ। চাহ খাবলৈ মাতিবলৈ আহিছিলি? মই এই ৰুমলৈ অহা কিমান টাইম হ'ল, তহঁতৰ খবৰ আছেনে? দুয়োটাৰ তোৰ কথাতে মগ্ন হৈ আছ, এবাৰো ভবা নাই মই এই ৰুমত কেতিয়া সোমালোঁ কি কথা। চাহ খাবলৈ মাতিবলৈ আহি ইমান টাইম লেকচাৰ দি থাকে ৰুমত, মানে বাস্তৱে তোমাৰ কি প্ৰয়োজন? মই ৰুমত বিৰিণাৰ লগত কি কথা পাতোঁ, কি কৰোঁ, বিৰিণা কাৰ ওচৰত থাকে, ক'ত থাকে, তোমাৰ কি প্ৰয়োজন? প্ৰয়োজন আছে, কাৰণ বিৰিণা মোৰ বা আৰু তুমি মোৰ হাজবেণ্ড। মোৰ হাজবেণ্ড আৰু বাৰ মাজত এটা ৰুমৰ ভিতৰত কিহৰ ইমান আলোচনা হয় তাৰ হিচাপ ল'বলগীয়াৰ মোৰ প্ৰয়োজন আছে।
কোনো ফালৰ পৰা মই তোমাৰ হাজবেণ্ড নহয়। মোক তোমাৰ হাজবেণ্ড বুলি কৈ মোৰ নামটোৰ কলংক নাহানিবা। আঁতৰি যোৱা, ৰুমৰ পৰা আঁতৰি যোৱা। কিয় যাম? মই থকা মানে তুমি আগতে থকা বেডৰুমটোত মই যেতিয়াৰ পৰা থাকিলোঁ তুমি সেইটো ৰুমত নাথাকিলা, আহি এইটো ৰুমত থাকিলা। আৰু আজি এই ৰুমটোত বিৰিণাৰ সৈতে কিহৰ ইমান আলোচনা তোমাৰ? তোমাৰ কোনো প্ৰয়োজন নাই। তোৰো কোনো প্ৰয়োজন নাই, কোনো অধিকাৰ নাই তন্বীৰ লগত এনেকৈ দমত কথা কোৱাৰ। মই এইবোৰ ভাল নাপাওঁ। তহঁতে কথা পাত, মই আহিছোঁ। এইজনীৰ লগত কোনে কথা পাতে? ঠিক আছে, মোৰ লগত কথা পাতিব নালাগে, বিৰিণাৰ লগতে কথা পাতা। কিন্তু কাইলৈ পৰা যেতিয়া বিৰিণা নাথাকিব তেতিয়া বিৰিণাৰ বাবে নাকান্দিবা, আৰু তেতিয়া মোৰ ওচৰত গৈ বিৰিণাৰ হৈ দুখ নকৰিবা। বিৰিণাক প্ৰাঞ্জললৈ গতাইহে মই শান্তি পাম। প্ৰাঞ্জলে ঠিকেই কৈছিল, বিৰিণা এইখন ঘৰত থাকিলে বিৰিণা আৰু বাস্তৱৰ মাজতহে ভাল পোৱা হ'ব। মোৰ সংসাৰ ভাল নহয়, মই যে কি ভুল কৰিছিলোঁ নহয়। সেয়া ময়ে এইটো ৰুমত আজিলৈকে সোমোৱা নাই। বিৰিণা আহি গোপনে গোপনে বাস্তৱৰ লগত প্ৰেমৰ আলোচনা কৰি আছে। সেই বিৰিণাকো আজি মই দিম ঠিকছে, তাইকো মই সোঁৱৰাই দিম তাইক এইখন ঘৰলৈ মই কিয় আনিছিলোঁ। তাই পাহৰি গৈছে, তাই বাস্তৱৰ প্ৰেমত পাগল হৈ গৈছে। তাইক তাইকো মই তাইৰ অকাত দেখাই দিম। এই তন্বীৰ লগত খেলি মেলি কৰিলে সকলোৱে পস্তাব লাগিব।